রাজ্যত বৃদ্ধি পাইছে এইচ আই ভিত আক্রান্তর সংখ্যা। এবার যৌন কর্মীর বাবে নহয়, এইচ আই ভিত আক্রান্তর সংখ্যা বৃদ্ধির কারণ জানিলে হতভম্ব হয়ে পড়ব আপনি। কিহর ভাবে বৃদ্ধি পাইছে এইচ আই ভি? বিশেষকৈ দরঙত কম সময়তে ধরা পড়েছে 32 জনক এইচ আই ভিত আক্রান্ত লোক। আই সি টি সির তথ্য দরঙরপর আহিছে ভয়ঙ্কর তথ্য, উদ্বেগজনক তথ্য প্রকাশ পাইছে আই সি টি সির তালিকাত। পূর্বতে এফ এস ডব্লিউ অর্থাৎ ফিমেল সেক্স ওয়ার্কারের বাবে বৃদ্ধি পাইছিল এইচ আই ভি, কিন্তু যা এটা বছরের এইচ আই ভি পজিটিভর কারণ হয়ে পড়েছে আই ডি ইউ অর্থাৎ ইনজেক্টেড ড্রাগস ইউজারের বাবে বৃদ্ধি পাইছে এইচ আই ভি। বিগত এটা বছরে দরঙত ভয়াবহভাবে বৃদ্ধি পাইছে আই ডি ইউ, আর ড্রাগস আসক্ত সকলে একটা সিরিঞ্জেরে শরীর ড্রাগস ইনজেক্ট করার বাবে বৃদ্ধি পাইছে এইচ আই ভি পজিটিভর সংখ্যা। শুনক কেনেদরে এইচ আই ভি বিয়পিছে দরঙত। আমার হাতত একটা ভাষ্য আছে, আই টি সির বিষয়ববীয়া ভাষ্য আছে। প্রথমে সেই ভাষ্যটা আমি আপনাদের শুনাই লোক বিচারিছো, তারপরে আপনাদের গম পাব কিমান মারাত্মক এইচ আই ভি সমান্তরালভাবে ড্রাগসর এই বেহা। যিমানখিনি আমার এইচ আই ভি পজিটিভ বাড়িছে ডিস্ট্রিক্টত, এতিয়া বর্তমান আগত যিখিনি ফিমেল সেক্স ওয়ার্কার যিখিনি আছিলে ফিমেল সেক্স ওয়ার্কার এফ এস ডব্লিউ বলে কয়, তেওঁলোকৰ ক্ষেত্ৰত মানে কি আছিলে, তেওঁলোকে যিখিনি উপার্জনের কারণে কিছুমান মানুহ সহজলভ্য যিখিনি উপার্জন কৰিব পাৰে, ঠিক তেনেকুৱাকে যৌন কাৰ্য কৰি পেলাই তেওঁলোকে ইনকাম কৰিছিলে, আৰু এই যোগেদি তেওঁলোকে বিভিন্ন জায়গাত গৈ কেনে এই ভাইৰাছটো বিয়পাইছিলে আৰু ডিটেকশ্যন হৈছিলে। কিন্তু আজি যোৱা দুবছৰমানৰ পৰা এই কেছটো বাঢ়িছে এই কাৰণে যে আই ডি ইউজ ইনজেক্টেড ড্ৰাগ ইউজাৰবিলাকৰ কাৰণে বাঢ়িছে, আৰু সকলো আমাৰ অসমতে সকলো ক্ষেত্ৰতে আমাৰ তাৰমানে সকলো ডিষ্ট্ৰিক্টতে আমাৰ এইচ আই ভিটো টেনটো বাঢ়িছে আই ডি ইউবিলাকে। কাৰণ কিয়, এইচ আই ভি ভাইৰাছটো যিহেতু ব্লাডত থাকে, ব্লাডৰ প্ৰায় তেওঁলোকে এটা চিৰিঞ্জ যেতিয়া তেওঁলোকে আন এজনে ব্যৱহাৰ কৰিব, সেই চিৰিঞ্জটো ব্যৱহাৰ কৰাৰ কাৰণে ইজনৰ পৰা সিজনৰ গালৈ আগৰজনৰ পজিটিভ আছিল কাৰণে নেক্সট জনলৈ বিয়পি গৈছে। সেইকাৰণে এতিয়া ড্ৰাগছৰ পৰিমাণটো বাঢ়িছে কাৰণে এইচ আই ভি পৰিমাণটো বাঢ়িছে। দৰঙত এতিয়ালৈ আমাৰ এই চেণ্টাৰটোত 32 হৈছে, 32 ফাইনেন্সিয়েল লাষ্ট ফাইনেন্সিয়েল ইয়াৰ, যোৱা 21 বছৰত পচিবলি 27 মান আছিলে। আৰু ইতিমধ্যে আমি আই চি টি চিৰ বিষয়ববীয়াৰ সেই মন্তব্য শুনোৱাইছোঁ, দৰঙৰ বাবে যিহেতু ভয়াৱহ খবৰ আৰু মাৰাত্মক এই ড্ৰাগছৰ কবলত পৰিছে একাংশ যুৱ প্ৰজন্ম। কেৱল দৰঙতে যে এইচ আই ভিৰ পজিটিভ বৃদ্ধি পাইছে তেনে নহয়, ৰাজ্যৰ ভিন্ন প্ৰান্তত শেহতীয়াকৈ বৃদ্ধি পাইছে এইচ আই ভি পজিটিভ ৰোগী। আৰু ড্ৰাগছ আসক্তই এটা চিৰিঞ্জ আন এজনে ব্যৱহাৰ কৰাৰ বাবে সহজতে এইচ আই ভিৰ কবলত পৰিছে একাংশ লোক। আৰু মঙলদৈত এই হাৰ বৃদ্ধি পোৱাৰ পাছতে দেখিবলৈ পোৱা গৈছে এটা তীব্ৰ উত্তেজনা বৃদ্ধি পাইছে, উদ্বিগ্নতা প্ৰকাশ পাইছে সচেতন মহলৰ মাজত, কিয়নো মঙলদৈ অসামৰিক চিকিৎসালয়ৰ আই চি টি চিৰ যি তথ্য, সেই তথ্যতে একেটা মাহতে 32 জনকৈ লোক এইচ আই ভি পজিটিভ হোৱাৰ খবৰ আহিছে। মঙলদৈত কেনেধৰণৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া জানিবলৈ আমি চেষ্টা কৰিম। আৰু এই মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰ যোগে যাব বিচাৰিম মঙলদৈলৈ। আমাৰ সতীৰ্থ গৌতম চহৰীয়াৰ কাষলৈ আহিব বিচাৰিছোঁ। কি হৈছে মঙলদৈত, কি হৈছে প্ৰকৃতাৰ্থত গৌতম? এইবাৰ যৌন সংক্ৰমণ বা আন কাৰণৰ কাৰণে নহয়, যি মাৰাত্মক ড্ৰাগছ আছে এই ড্ৰাগছৰ বাবে এতিয়া দৰঙত যি এইচ আই ভিৰ ৰোগীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাইছে। আৰু এই মুহূৰ্তত আমাৰ লগত দৰঙৰ যি সচেতন নাগৰিক আছে তেওঁলোকৰ পৰা জানিম কি ক'ব, যি উদ্বেগজনকভাৱে দৰঙত এই যি এইচ আই ভি ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে। চাওক, নিশ্চয়কৈ এইচ আই ভিৰ সংখ্যা বৃদ্ধিৰ কাৰণে সমাজৰ কাৰণে অকণি সংকেত কঢ়িয়াই আনিছে, আৰু বিশেষকৈ যিটো বয়সৰ মানে মানুহৰ মাজত বা যুৱকৰ মাজত, বিশেষকৈ ছাত্ৰ অৱস্থাত যিখিনি বয়স প্ৰায় 18ৰ পৰা 22 মানৰ বয়সৰ ভিতৰত যুৱক বা যুৱতীসকলৰ দেহত এইচ আই ভি সংক্ৰমণ হোৱা বুলি আমি খবৰ পাইছোঁ। এই কথাসমূহ উদ্বেগ সমাজৰ কাৰণে উদ্বেগজনক ঘটনা, আৰু এই ঘটনাসমূহ যাতে আগন্তুক দিনত ইয়াৰ সংখ্যা যাতে আমি শূন্যলৈকে যাতে লৈ যাব পাৰোঁ, তাৰ কাৰণে সমাজৰ প্ৰতিটো অংশই বা প্ৰতিটো মানে সমাজ যিটো কি অনুষ্ঠান হওক বা শিক্ষা কেন্দ্ৰসমূহ হওক, শিক্ষা অনুষ্ঠানসমূহ হওক, সংগঠনসমূহ হওক, বা বিভিন্ন ধৰণৰ ক্ষেত্ৰত যাতে ছাত্ৰ ছাত্ৰীসমূহক যাতে আমি সজাগ কৰিব পৰা যায়, সচেতন কৰিব লাগে। আৰু পিতৃ মাতৃসমূহে বিশেষকৈ নিজ সন্তানক কিধৰণে শাসন কৰিছে, কিধৰণে অনুশাসন কৰিছে, এই কথাসমূহ কিন্তু পিতৃ মাতৃসমূহে নিজকে জুখি চোৱাৰ সময় আহিছে। গতিকে আমাৰ যিটো বয়সৰ মাজত দৰঙত এইচ আই ভি সংখ্যাটো পোৱা গৈছে, এই সংখ্যাটো 100% কিন্তু এই বয়সটো ছাত্ৰ ছাত্ৰীৰ বয়স। গতিকে ছাত্ৰ ছাত্ৰীয়ে অন্য এইচ আই ভি সংক্ৰমণৰ আন আন যিসমূহ কাৰক থাকে, সেই কাৰকৰ হোৱাৰ কাৰণে কোনো কাৰণত হোৱা নাই বুলি আমিও কৰিব পাৰোঁ। গতিকে যিটো এইচ আই ভি হোৱা বুলি আমি বৰ্তমান পাইছোঁ তাৰ একমাত্ৰ
কারণে হল ড্রাগস আর যদি আমি যদি সাবলে যাও আজি ছমাহ বা এক বছর আগলকে যদি আমি চাব যাও দরং জেলাতে ড্রাগস সরবরাহকারী যথেষ্ট কেগারী যুবক কিন্তু আরক্ষী আয়ত্ত করেছিল বা করায়ত্ত করেছিল কিন্তু